అది అన్నమాట యాంటీ నార్కోటిక్స్ డ్రైవర్ అన్నమాట స్పెషల్ నార్కోటిక్స్ టీమ్ కొరింగ్మన్ బైపాస్ రోడ్ ఏరియా అమి 9000 నో సస్పెక్టెడ్ టు బి అవాస్ టాబ్లెట్ అమి సీజ్ కొనిసు তাতে আমার দুজন মানুহ এতিয়া অ্যারেস্ট হয়েছে তেওঁলোকৰ নাম হল আপোনাৰ ডিমান ভট্টাচাৰ্যী আৰু কুমাৰজিৎ দেৱ তেওঁলোক দুজনে শিলচৰ নিবাসী তেওঁলোকে এটা ৱেগনাৰ গাড়ী চলাই আহি আছে ৰেড কালাৰ ৱেগনাৰ গাড়ী তাৰমানে তেওঁলোকে তাতে বাইপাছ এৰিয়াত তেওঁলোকে পি এম কৰোঁ চাৰ্জ ইন প্লেচ অফ ইণ্ডিপেণ্ডেণ্ট উইটনেছ আমি 9000 নাছ ইয়াবা টেবলেট আমি চিজ কৰিছোঁ আমাৰ বজাৰ মূল্য হ'ব এৰাউণ্ড 1.5 crores Let's go.